নমস্কাৰ বন্ধুসকল, মই ভাস্কৰ, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল লাইফ ইজ জাৰ্ণি। তো বন্ধুসকল, আজি আমি যাম ঘূৰিব কাকৈজনা উজান ৰাভাপাৰা চিডল চিটি জিলে বঙাইগাঁও। তাতে আমি ঘূৰিব যাম। তাতে এখন পাহাৰ আছে আৰু পাহাৰত শিৱ মন্দিৰ আছে আৰু অসমৰ সোণালী বান্দৰ তাতে পোৱা যায়। চাই থাকিব আপোনালোকে চেনেলটো লাইফ ইজ জাৰ্ণি চাই থাকিব। বন্ধুসকল, মই হৈ আছো ৰেডি। আজি আমি সোনকালে যোৱা কথা আছিল ৰাতিপুৱা 6টা বজাত, তথাপিও বৰষুণ দিলে ৰাতিপুৱাৰ ভাগত অলপ বৰষুণ দিলে, তো দেৰি হ'ল অকণমান। এতিয়া মই ৰেডি, ফুল্লি ৰেডি। গুডু ভাইক ৰখি আছো। গুডু ভাই আহিলে আমি যাম, ইখন নিনো, গুডু ভাইৰ এনএছ খন নিম। তো চাই থাকক, চেনেলটো চেঞ্জ কৰি নিদিব, চাই থাকক আপোনালোকে। বন্ধুসকল চাই থাকক, আমি যাব ওলাইছো এতিয়া। তো বৰষুণৰ আহো আহো ভাবিলো যাওঁনে নাই, তথাপি ওলালো। বৰষুণ নাহিব কি জানো। ডিম্পলতে ৰখি আছে তেল ডিপুত। কেইজনা যাব ওলাইছো, ডিম্পল ভাই ডেইলি থাকে আমাৰ লগত, একেলগে আমাৰ জাৰ্ণি হয়, মজাকে যাওঁ। প্ৰণৱ ভাই গ'ল, প্ৰণৱ আহি পোৱা নাই, প্ৰণৱ আমাৰ ডান্সাৰ ভাই আহি পোৱা নাই, তো তাক ৰখি আছো। গুডুক তেল ভৰাব দিলো গাড়ীত। এইটো অমিত ভাই, অমিত নমল নমল বাপু ভাই। তো জাননি, অনুগ্ৰহ কৰি য'তে ত'তে আৱৰ্জনা পেলাই পৰিৱেশ লেতেৰা নকৰি। তো আমি পৰিৱেশটো লেতেৰা কৰিব নালাগে, সেইটো চবে যোনে ইয়াত কোনো জেগাত আপোনালোকে যায়, যদি পৰিৱেশ সেনেকুৱা জেগাত, তো আমি আৱৰ্জনাবোৰ আচলতে পেলাব নালাগে। তো এইখিনি যদি কোনোবা ফুৰিব যায় তেনে এইখিনি বস্তু ধ্যান ৰাখিব আৰু লক্ষ্য ৰাখিব এইখিনিৰ প্ৰতি। Thank you.
ৰাতিপুৱা উঠিলেও তামাম ভাগৰ লাগি আছে। চাওক অৱস্থা নাই, আজি আৰু এনেকুৱা ৰ'দ দিয়া নাই, গৰম নাই, তথাপিও বতাহ দি আছে, প্লাছ গৰম লাগি আছে, এইকাৰণে ভাগৰ লাগিছে, তাৰমানে উঠিলোঁ বহুত দূৰ আৰু যাব আছে, চাই থাকক। আমাৰ বন্ধুবৰ্গই আগতে আহি পাইছে, মই ভিডিঅ' কৰি কৰি আহিব লাগে, সেইকাৰণে অকণমান দেৰি হ'ল, উঠাই আছোঁ। ইয়াতে বহা আৰামছে ঠাই আছে, এইটো আমাৰ শিৱ মন্দিৰটো, আজি বন্ধ, কাৰণ হ'ল আমাৰ কি চলাইছে হুদি, হা হুদি, আমি গাঁৱলীয়া ভাষাত হুদি বুলি কওঁ, তো তথাপিও অসমীয়াত হাতৰ চোৱা বুলি কয়, আমাৰ কামাখ্যা মন্দিৰত যে অম্বুবাচী মেলা হয় সেইটোৱে, তো চাই থাকক। বন্ধুসকল, বহুতখনৰ পৰা ৰখি আছোঁ আমি সোণালী বান্দৰ চাব, কিন্তু আজি আমাৰ হয়তো কপাল বেয়া, সোণালী বান্দৰ দেখা পোৱা নাই, বৰষুণ দি আছিল, সেইকাৰণে বোধহয় সিহঁতে নামি অহা নাই ইফালে ইপিনে, তো আজি ইপিনে আহিলোঁ, ভাল লাগিলে, কাকৈ জানা ৰাভা পাৰা এইখন, কাকৈ জানা ৰাভা গাঁও এইখন, তো কপাল বেয়া হয়তো সেইকাৰণে পোৱা নাই, আৰু আছোঁ কিছু সময়, চাওঁ লাষ্টৰ পিনে দেখা পাওঁ নে নাই। আমি ঘৰত যাই আছো এতিয়া বন্ধুসকল, বান্দৰ দেখা নাপালো আজি, কেনে লাগিল বন্ধুসকল ভিডিঅ'টো চাই, যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্রাইব কৰিব, আৰু কিবা ভুল হ'লে কমেন্ট কৰিব আপোনালোকে, তো বন্ধুসকল জয় অসম।